এতিয়া মেইন কথাটো হৈছে এনে যে আজি আমাৰ মানে মোৰ ৰুমত খানা টিঙৰ ৰুমত গাহৰি আৰু মাছটো হ'ব আৰু মাছটো বাৰু ইলিছে আছিল সিদিনা টিঙৰ বজাৰৰ পৰা আনা। এতিয়া মেইন কথাটো হৈছে কি গাহৰি ভাজবাক লগি আমাৰ কেৰাহীত তেলটো বহুত কমকে দিয়া গৈছে। তাৰ পাছত তেলত পিঁয়াজ জ্বালা আৰু আলু দি একদম মানে প্ৰথম কাম হৈছে ভাজি থকা আৰু মানে কিয় নাজানো কিন্তু চব ভিডিঅ' চিডিঅ'ত দেখো যে পিঁয়াজটো বোলে সোণালী হকলৈকে ভাজবাই লাগে গতিকে আমাৰো সেয়ে কাম আৰু দেখছো দেখলিহে বুজিম দেখলি কি কয়ে দেখলিহে লিখিম বুলি আছে এটা কথা সেইটোৱে। তাৰপাছত গেল ইবাৰি বিলাহী বিলাহীটো দি অলপ লৈ দে মানে বিলাহীটো দিলে বোলে নিমখটো ছটিয়াই দিব লাগে কি হয় তাৰ পৰা মানে বিলাহীটো মানে পানীটো এৰি দিয়ে তাৰ পৰা কি হয় আলুটো সিজাত ভালে মানে কম জুইত আৰু আলুটো সিজি যায় পানীটোও দিব লগা নহ'ল ওপৰৰ পৰা আহি গেল নিমখ এতিয়া নিমখ দি কিনে অলপ লইৰে দিলি বিলাহীটো যাব গেলি আৰু সেই বিলাহীৰ পৰা অলপ পানীতে আলুটো সিজি যাব হা সেইটোৰ পৰা পুৰা লাভ তাৰমানে লাভ অলপ ভয়ানক লাভ তাৰমানে সেইজনক তাৰপাছত মানে চাই থাক এই অলপমান লৈ থোৱাৰ পাছতে কি হ'ব জানানা অলপমান মোৰ ভিডিঅ'টো কাট হ'ব কিন্তু আহিছি বন্দাই বৰ বয়া কিবা এটা ঘৰত মাছ মাংস বনাবই পাৰি আহি হলো আৰু ইফালে চাও মোৰ আদা নহৰু খুন্দা যোগাৰ মগত গিলাচেদি খুন্দি আছে পৰাণে তাৰপিছত পিঁয়াজ চাও এই গাৰ্লফ্ৰেণ্ডটো ক'ত আনি দিব লাগিব চাইডৰ বাগে ধৰোতে মুঠতে ভেজালে চালা তাৰপিছত এইভাগে আদা নহৰুৰ পেষ্ট দি দিয়া গেলতে ইভাগে বিলাহীটো গলি গ্ৰেভি আনিছি চাওচোন দেখাত ভাল লগা হৈছে না হলদে তাৰপাছত এতিয়া এইটো লাইৰে এতিয়া আমি কৰিম কি ইয়াৰ ওপৰত দি দিম আমি গাহৰিটো এই গেল গাহৰিটো দি কিনে মেইন কথাটো হৈছে এতিয়া গাহৰিটো ভাজবা লাগিব কিন্তু যিমান ভাজিম সিমানে তাৰমানে ভাল যিমান ভাজিম সিমানে ভাল এইটো মই তাৰমানে একদম চিকনা হৈ কি কয়ে গা মুখ ধুই চিকনা হৈ গাহৰি ভাজাত লাগি আছো হা গাহৰিৰ পিছ দেখছা না একদম তাৰমানে ফাৰামৰ টনটইনা গাহৰি একদম তাৰমানে 60 স্পীডত দৌৰা আছিল বোলে যি হ'ল 60 স্পীডত দৌৰা আছিল সেইকাৰণে মাৰা গেল তাৰ গাহৰিটো মানে এটাই গাহৰি সিজাওঁতে অলপ টাইমো লাগে তাৰ কাৰণে ভাজবা লাগিব আৰু ভাজোতে মানে একেবাৰে ভাজা নহয় অলপ অলপকে পানী দি সিদ্ধ কৰি ভাজবা লাগে সেইটো হৈছে মেইন কথা যদি গাহৰিটো এনেকে ভাজা নাযায় তেতিয়াহ'লে পিচ কেইটা দেখাত বৰফিৰ নিচিনা হ'লে কি হ'ব কামৰতে যদি পনীৰৰ নিচিনা নহয় হা তাৰপিছত ইভাগে মাছ ভাজবা ৰেডিয়ে আছে কিন্তু মাছটো আমি ভাজবা পৰা নাই মেইন কথাটো হৈছে কি মাছটো ভাজবা লাগিলে গাহৰিটো বানোৱা হ'ব লাগিব গাহৰিটোতো বৰ্তমান বানোৱা হোৱা নাই গাহৰিটো বানোৱা নোহোৱালৈকে মাছটো ভাজবা নোৱাৰো মাছটো মেৰিনেটতে থাকিব হা তাৰপিছত এনেকে গাহৰিটো আৰু লাহে লাহে অলপ অলপ পানী দি মানে ভাজিছো দে আৰু তাৰপিছত লাষ্টত সিজিছিলো বেয়া হোৱা নাই বাৰু গাহৰিখন তাৰপাছত ইফালে ঢাকনি মাৰি থলো অলপমান পানী দি সিজবাৰ কাৰণে হা তাৰপিছত ইফালে আমাৰ কুকাৰ চাৰেও হুইচেল দিছে ভাত হ'ল তাৰমানে এনেকে ভাতটো নামি থৈ কৰাহিটো আজৰা গাহৰিটো নামে মাছ ভাজবা লাগে বাই সেইখিনিয়ে দে নেক্সট খাৱাটো নেক্সট ভিডিঅ'ত দেখাম